So very good morning to all of you. ইতিমধ্যে আমি ল স্প্ৰিং নামৰ পাঠটি আৰম্ভ কৰিছিলোঁ আৰু সেই লেসনটোৰ কেইবাটাও পেৰাগ্ৰাফ ইতিমধ্যে আমি আলোচনা কৰিলোঁ নহয় জানো গতিকে এতিয়ালৈকে আমি যিখিনি পালোঁ তাৰ এখন ৰিকেপ কৰিলোঁ মনত পেলাই লওঁ যে প্ৰথমে আমি পাইছিলোঁ যে এনিজাংক এগৰাকী তেনে লেখিকা আছিল ব্যক্তি আছিল যিগৰাকীয়ে সমাজৰ একেবাৰে দৰিদ্ৰ নিচলা দুবেলা দুমুঠি খাবলৈ নোপোৱা মানুহবিলাকৰ বিষয়ে বেছিকৈ চিন্তা কৰা লেখক আছিল তেখেতৰ জন্ম হৈছিল ভাৰতবৰ্ষৰ ৰাউৰকেলা চহৰত আৰু শিক্ষা হায়দৰাবাদত আৰু ইউএছএ শিক্ষা গ্ৰহণ ক'ত কৰিছিলে হায়দৰাবাদ আৰু আমেৰিকা এই দুইটা জায়গাতে শিক্ষা গ্ৰহণ কৰাৰ পিছত তেখেতে ভাৰতবৰ্ষতে এগৰাকী সাংবাদিক হিচাপে আসলতে সাংবাদিক নহয় বাতৰি কাকতৰ সম্পাদক হিচাপে আৰু কলমিষ্ট হিচাপে কাম কৰিছিল বাতৰি কাকতৰ কলম লিখাসকলক কলমিষ্ট বুলি কোৱা হয় এই হিচাপে কামত ব্ৰতী আছিল আৰু তেখেতে লিখা মেলাও কৰিছিল নহয় জানো গতিকে তেখেতে এদিনাখন ৰাতিপুৱা যেতিয়া খুসকাহি আছিল বা ৰাতিপুৱা ওলাই গৈছিল তেতিয়া এটা ল'ৰা এটা লগ পাইছিল আৰু সেই ল'ৰাটোক সুধিছিল যে তেওঁ এনে কামবিলাক কিয় কৰি থাকে তেতিয়া সেই ল'ৰাটোৱে উত্তৰ দিছিল ল'ৰাটোৰ নাম আছিল সাহিব সি বাংলাদেশৰ ঢাকাৰ পৰা আহিছিল আৰু তেওঁ উত্তৰ দিছিল যে তেওঁ বেলেগ কাম পোৱা নাই আৰু সেই কাৰণে এইটোৱে কৰিব লগা হৈছে নিজৰ পেট চলাবৰ কাৰণে তেতিয়া তাক স্কুললৈ যোৱাৰ পৰামৰ্শ ভুৱা এটা পৰামৰ্শও দিছিল যদিও সেই পৰামৰ্শটোৱে তেতিয়া পিছলৈ গৈ লেখকসকলক আমনিও কৰিছিল কাৰণ সাহিবে এদিনা পৰৱৰ্তী সময়ত এদিনাখন লেখিকাগৰাকীক আহি স্কুল খোলা হৈছিল নেকি এই সম্পৰ্কেও প্ৰশ্ন সুধিছিল যাই কি নহওক সেই ল'ৰা গোটেইকেইটা ল'ৰাকে লেখিকাগৰাকীয়ে কিছুদিনৰ ভিতৰতে ভালকৈ চিনি পোৱা হৈছিল আৰু এদিনাখন ল'ৰাবিলাকে জোতা চেণ্ডেল নিপিন্ধা দেখি তেওঁ কিয় জোতা নিপিন্ধা সেই সম্পৰ্কে প্ৰশ্ন সুধিছিল আৰু প্ৰশ্ন সুধিছে তেওঁ যিখিনি কথা গম পাইছিল ভাৰতবৰ্ষৰ চুকে কোণে ভ্ৰমণ কৰা লেখিকাগৰাকীয়ে এই কথাত উপনীত হৈছিল যে জোতা নিপিন্ধাটো তেওঁলোকৰ টকা পইচাৰ অভাৱৰ বাবে নহয় প্ৰকৃততে জোতা চেণ্ডেল নিপিন্ধাটো তেওঁলোকৰ ট্ৰেডিশন এটা পৰম্পৰাতহে পৰিণত হৈছে বুলি মন্তব্য কৰিছিল অৱশ্যে ইয়াত এই যে জোতা চেণ্ডেল কিয় পিন্ধা নাই তাৰে প্ৰকৃত কাৰণটো আসলতে পইচা নথকাৰ কাৰণ আৰু ইটো কাৰণ কৈছে যে হয়তো তেওঁলোকৰ ট্ৰেডিশন হ'ব পাৰে এই দুটা কাৰণ উল্লেখ কৰিছে যদি আমাৰ পৰীক্ষাত সোধে জোতা চেণ্ডেল নিপিন্ধাৰ কাৰণ কি আছিল তেতিয়াহ'লে আমি এই দুইটা কাৰণ উল্লেখ কৰিব লাগিব তাৰ পিছৰখিনি আজি আমি আৰম্ভ কৰোঁ তোমালোকে নিশ্চয় যথেষ্ট সংখ্যকে আছা ক্লাছটোত গতিকে মই আজিৰ ক্লাছটো আৰম্ভ কৰিব বিচাৰিছো ইয়াত চোৱা এইখিনিৰ পৰা আমি আজি আৰম্ভ কৰিম গতিকে যদি পেজটো স্পষ্ট হৈছে তে ইটো চাব পাৰা নহলে তোমালোকে টেক্সট বুকখন উলিয়াই ললে আৰু বেছি ভাল বহি আৰু কলমো লগতে উলিয়াই লবা আৰম্ভ কৰো তাৰ পিছৰখিনি আছিল I remember a story a man from Udupi once told me. As a young boy, he would go to school past an old temple where his father was a priest. He would stop briefly at the temple and pray for a pair of shoes. 30 years later, I visited his town and the temple, which was now drowned in an air of desolation. In the backyard where lived the new priest, there were red and white plastic chairs. A young boy dressed in a grey uniform, wearing socks and shoes, arrived panting and threw his school bag on a folding bed. Looking at the boy, I remembered the prayer another boy had made to the goddess when he had finally got a pair of shoes. Let me never lose them. The goddess had granted his prayer. Young boys like the son of the priest now wore shoes, but many others like the rag pickers in my neighborhood remain shoeless. So এই প্যাৰাগ্ৰাফটোত কোৱা হৈছে যে I remember a story a man from Udupi once told me. এই জোতা চেণ্ডেলৰ কথা মনত পৰাৰ যেতিয়া মনলৈ আহিছিল তেতিয়াই উদীপীৰ এগৰাকী ব্যক্তি উদীপী হৈছে দক্ষিণ ভাৰতৰ এটা জিলা এই যে উদীপীৰ
এজন ব্যক্তিয়ে তেওঁ কোৱা এটা কাহিনী মনত পৰিছিল আৰু সেই কাহিনীটো এনে ধৰণৰ আছিল a young boy who as a young boy he would go to school past an old temple where his father was a priest এজন লৰাই এটো সৰু লৰাই স্কুললৈ যাওতে বাটতে এটা মন্দিৰ পাৰ হৈ যাব লগা হৈছিল আৰু এই লৰাজন কোন আছিল এগৰাকী প্ৰিষ্ট পূজাৰী লৰা আছিল মন্দিৰৰ পূজা কৰা পূজাৰী লৰা আছিল পূজাৰী লৰাটো স্কুললৈ যাওতে বাটতে মন্দিৰ পাৰ হৈ যাব লগা হৈছিল He would stop briefly at the temple and pray for a pair of shoes. যেতিয়া এই ৰাস্তা থকা মন্দিৰটো পাৰ হৈ তেওঁ স্কুললৈ গৈছিল প্ৰতিদিনাই মন্দিৰৰ সন্মুখত অকমান সময় ৰৈ সেৱা এটা কৰি এযোৰ জোতাৰ বাবে প্ৰাৰ্থনা কৰিছিল 30 years later 30 বছৰ পিছত I visited his town and temple মই সেই টাউনত মানে সেই টাউন কোন টাউন উদিপি টাউনলৈ ভ্ৰমণ কৰিবলৈ গৈছিল আৰু তাত গৈ সেই মন্দিৰটোলৈও গৈছিল which was now drowned in an air of desolation in the backyard where lived the new priest there were red and white plastic chairs এই মন্দিৰৰ backyard মানে হৈছে পিছফালে থকা চোতালতে কি আছিল where lived the new priest এগৰাকী নতুন পূজাৰী আহিছিল there were red and white plastic chairs তাতে এই চোতালতে white and red ৰঙা আৰু বগা প্লাষ্টিক চেয়াৰ থৈ দিয়া হৈছিল young boy dressed in a grey uniform wearing socks and shoes arrived panting and threw his school bag on a folding bed uniform grey uniformot মুগা ইউনিফৰ্মত অহা স্কুল বয় গৰাকী মানে স্কুলীয়া ছাত্ৰজনে যিজনে গ্ৰে ইউনিফৰ্ম পিন্ধি আছিল তেওঁ কিন্তু জোতা মোজা পিন্ধি ধুনিয়াকৈ আছিল স্কুলৰ পৰা আহি কি কৰিছিল স্কুল বেগটো ফল্ডিং বেডত বিছনাতে দলিয়াই দিছিল looking at the boy I remember the prayer another boy had made to the goddess when he had finally got a pair of shoes এই ল'ৰাটোৰ দেখি মোৰ মনত পৰিছিল মানে লেখকৰ মনত পৰিছিল কি মনত পৰিছিল সেই যে 30 বছৰ আগত যিজনে লৰাই মন্দিৰলৈ যাওতে কি স্কুললৈ যাওতে মন্দিৰৰ সন্মুখতে ৰৈ জোতা এযোৰৰ বাবে যে প্ৰাৰ্থনা কৰিছিল সেৱা কৰিছিল সেই ল'ৰাটোৰ কথা মনত পৰিছিল আৰু সেই ল'ৰাটোৱে শেষত ফাইনালি তেওঁ জোতা এযোৰ পাইছিল let me never lose them আৰু পোৱাৰ পিছত জোতাযোৰ পোৱাৰ পিছত তেওঁ কৈছিল এই জোতাযোৰ let me never lose them এই জোতাযোৰ হেৰুৱাব নোৱাৰি the goddess had granted his prayer দেৱীয়ে তেওঁৰ প্ৰাৰ্থনা শুনিছিল young boys like the son of the priest now wore shoes এই পূজাৰী গৰাকীৰ ল'ৰাটোৰ দৰেই আজিকালি ল'ৰাবিলাকে জোতা পিন্ধে but many others like the direct pickers in my neighborhood remain shoeless এই ৰেক পিকাৰ জনৰ লগতে তেনে বহুত ল'ৰা ছোৱালী আমাৰ অঞ্চলত shoeless জোতা নিপিন্ধাকৈ থাকে ইয়াত কি কৈছে এই প্যাৰাগ্ৰাফটো যদি আমি সামাৰি কৰো তেতিয়া কি বুজি পাম যে জোতা চেন্ডেলৰ কথা মনত পৰোতে লেখকৰ উদিপিৰ পৰা অহা এজন মানুহে কোৱা কাহিনীৰ কথা মনত পৰিছিল আৰু সেই কাহিনীটো তেনে আছিল যে 30 বছৰ আগত এগৰাকী সৰু লৰাই পূজাৰী লৰাই স্কুললৈ যাওতে মন্দিৰ পাৰ হৈ যাব লগা হৈছিল আৰু মন্দিৰ পাৰ হৈ যাওতে মন্দিৰৰ সন্মুখত ৰৈ সেৱা কৰি জোতা এযোৰৰ বাবে প্ৰাৰ্থনা কৰিছিল আৰু 30 বছৰ পিছত যেতিয়া লেখকে সেই চহৰ ভ্ৰমণ কৰিছিল ঠিক তেতিয়া মন্দিৰৰ পিছফালে থকা বেকয়াৰ্ডত চোতালত ৰঙা বগা প্লাষ্টিকৰ চকী দেখা পাইছিল গ্ৰে ইউনিফৰ্মত অহা ল'ৰা এটা স্কুল বেগ বিছনাত দলিয়াই দিছিল আৰু সেই কথাটোৱে লেখকক 30 বছৰ আগৰ ঠিক ল'ৰাটোৱে যে মন্দিৰলৈ যাওতে প্ৰাৰ্থনা কৰিছিল তাৰ কথা মনত পৰিছিল অৱশ্যে ফাইনালি সেই ল'ৰাটোৱে জোতাযোৰ পাইছিল আৰু সেই জোতাযোৰ হেৰুৱাৰ কল্পনা কৰা নাছিল লেখকে আক্ষেপ কৰি কৈছে যে আজিকালি এই পূজাৰী ল'ৰাৰ দৰে বহু ল'ৰাই জোতা পিন্ধে যদিও লেখকৰ অঞ্চলত এতিয়াও বহু ল'ৰা ছোৱালীয়ে জোতা পিন্ধিব নোৱাৰে তেওঁলোকৰ জোতা চেন্ডেল নাই My acquaintance with the barefoot rag pickers leads me to Seemapuri, a place on the periphery of Delhi, yet miles away from it, metaphorically.
এই বেয়াৰফুট ৰেক পিকাৰ খালি ভৰিত ঘূৰি ফুৰা এই ল'ৰাবিলাকক লগ পোৱাটোৱেই মোৰ সীমাপুৰী সম্পৰ্কে জানিবলগীয়া হৈছিল মানে এই সাহিবসকলৰ বিষয়ে জানোতে তেওঁ সীমাপুৰী সম্পৰ্কে জানিবলৈ বাধ্য হৈছিল Those who live there are squatters who came from Bangladesh back in 1971 এই সীমাপুৰীত বসবাস কৰা ব্যক্তিসকল বেছিভাগে সৰভাগে মানে প্ৰায় সকলোৱেই বাংলাদেশৰ পৰা আহিছিল আৰু 1971 ৰ আগত আহিছিল Sahib's family is among them সাহিবৰ পৰিয়ালটো ঠিক এই বাংলাদেশৰ পৰা অহা 1971 চনৰ আগত অহা মানুহবিলাকৰ ভিতৰতেই এটি পৰিয়াল আছিল In structures of mud with roofs of tin and tarpaulin devoid of sewage, drainage or running water live 10,000 rag pickers এই সীমাপুৰী অঞ্চলত 10,000 এনে ৰেক পিকাৰ জাবৰ খুচৰা ব্যক্তি মানুহ বাস কৰিছিল য'ত তেওঁলোকৰ নাছিল কোনো থকাৰ সুব্যৱস্থা মাটিৰ ঘৰ টিন আৰু তিৰপালৰ চাল য'ত খোৱা পানীৰ ব্যৱস্থা একেবাৰে ভাল নাছিল আৰু নাছিল কোনো ড্ৰেইনেজ সিস্টেম লেতেৰাখিনি নিষ্কাশন হ'বৰ বাবে যেটো ড্ৰেইনেজ সিস্টেম হ'ব লাগে লেতেৰা পানীখিনি উলাই যোৱাৰ যে নলা হ'ব লাগে সেই তেনে কোনো ব্যৱস্থা তাত নাছিল They have lived there for more than 30 years তেওঁলোকে তাত 30 বছৰতকৈও অধিক কাল এনেকৈ বাস কৰি আছে without an identity নিজৰ পৰিচয়ৰ অবিহনে without permits কোনো অনুজ্ঞাপত্ৰ নোহোৱাকৈ but with ration cards and get their names on voters list and enable them to buy grain যদি তেওঁলোকৰ অনুজ্ঞাপত্ৰ নাইবা আইডেন্টি কাৰ্ড পৰিচয় পত্ৰ একো নাছিল তথাপি কিন্তু তেওঁলোকৰ ভোটাৰ লিষ্টত নাম আছিল যাৰ জৰিয়তে তেওঁলোকে ৰেশন কাৰ্ডৰ ব্যৱস্থা কৰিব পাৰিছিল আৰু এনেকৈ তেওঁলোকৰ পেট চলিছিল Food is more important for survival than an industry তেওঁলোকৰ বাবে than an identity এই ব্যক্তিসকলৰ বাবে আইডেন্টিটি নিজৰ পৰিচয় পত্ৰতকৈ খাদ্যটো আছিল বেছি ইম্পৰ্টেন্ট বেছি দৰকাৰী If at the end of the day we can feed our families and go to bed without an aching stomach we would rather live here than in the fields that gave us no grain say a group of young women in tattered saris when I asked them why they left their beautiful land of green fields and rivers. মই যেতিয়া এদল মহিলাক ফটাচিঙা শাৰী পিন্ধা একদল মহিলাক যেতিয়া মই সুধিছিলো যে আপোনালোকে বাংলাদেশৰ এই ইমান ধুনীয়া জায়গা এৰি থৈ শস্য শ্যামলা মাটি এৰি থৈ কিয় এই ভাৰতবৰ্ষৰ দিল্লীৰ ওচৰত এটা অঞ্চলত আহি আপোনালোকে এনেকে জীৱন যাপন কৰিব লগা হৈছে তেতিয়া তেওঁলোকে উত্তৰ দিছিল যে যিবিলাক মাটিত শস্যৰ খেতি কৰিব নোৱাৰি খেতি নষ্ট হৈ যায় যত থাকি নিজৰ পেট চলাব পৰাকৈ ইনকাম কৰিব পৰা নাযায় তাত থকাতকৈ যত আহি জাবৰ খুচৰি হলেও যদি পেট চলাব পৰা যায় তেতিয়া হলে তেনে জায়গাই পছন্দ কৰিব তেওঁলোকে wherever they find food they pitch their tents that become transit homes যতে খাদ্যৰ সন্ধান পায় তাতেই তেওঁলোকৰ জুপুৰিবিলাক সাজি লয় children grow up in them ল'ৰা-ছোৱালীবিলাক তাতেই ডাঙৰ দীঘল হয় becoming partners in survival আৰু এনেকৈয়ে তেওঁলোকেও এই জীৱন সংগ্ৰামত ডাঙৰ সকলৰ সংগী হয় it has acquired the proportions of a fine art garbage to them is gold তেওঁলোকৰ বাবে এই গাৰ্বত জাবৰ বিলাকি হৈছে গাৰ্বেজ বিলাকি হৈছে তেওঁলোকৰ বাবে গোল্ড সোণ it is their daily bread এটি হৈছে তেওঁলোকৰ প্ৰতিদিনৰ খাদ্য a roof over their heads এয়া হৈছে তেওঁলোকৰ ঘৰ even if it is a leaking roof but for a child it is even more যদি তেওঁলোকৰ roof তেওঁলোকৰ ঘৰৰ চালটো হৈছে লিক কৰে পানী পৰে তথাপি কিন্তু এটো তেওঁলোকৰ বাবে যথেষ্ট I sometimes find a rupee even a 10 rupee note Sahib says in his eyes lightening up Sahib কৈছিল যে মই কেতিয়াবা জাবৰ খুচৰি এটকা কেতিয়াবা পাই যাও কেতিয়াবা 10 টকীয়া নোটও পাই যাও
When you can find a silver coin in a heap of garbage, you don't stop scrounging, for there is hope of finding more. যেতিয়া তাত সিলভাৰ কইন এটা পাই যোৱা যায় এই জাবৰ খুচৰি থাকোতে, তেতিয়া তেওঁলোকে খুচৰাটো বন্ধ কৰি নিদিয়ে, কাৰণ আৰু বেছি আশা কৰি খুচৰি থাকে. It seems that for children, garbage has a meaning different from what it meant to their parents. For the children, it is wrapped in wonder. For the elders, it is a means of survival. সৰু ল'ৰা-ছোৱালীবিলাকে চিলড্ৰেনবিলাকে যি কাৰণত তেওঁলোকৰ মিনিং গাৰ্বেজৰ খুচৰাৰ তেওঁলোকৰ মিনিং আৰু ডাঙৰসকলৰ মিনিং কিছু বেলেগ. ডাঙৰসকলৰ এয়া হৈছে সাৰ্ভাইভেলৰ মিন্স, তেওঁলোকৰ জীয়াই থকাৰ এয়া হৈছে একমাত্ৰ পথ. One winter morning, I see Sahib standing by the fenced gate of the neighborhood club, watching two young men dressed in white playing tennis. এদিন এখন শীতকালৰ ৰাতিপুৱা মই সাহেবক দেখিছিলোঁ যে তেওঁলোকৰ ওচৰতে থকা টেনিছ ক্লাবত দুজন ল'ৰাই টেনিছ খেলি আছিল আৰু তাৰে ফেন্সিঙৰ বাহিৰত সাহেবে সেই খেল চাই আছিল. I like the game, he hums. তেওঁ কৈছিল যে সাহেবে হেনো টেনিছ খেল ভাল পায়. Content to watch it standing behind the fence, I go inside when no one is around, he admits. The gatekeeper lets me use the swing. তেতিয়া কি কৈছে সাহেবে কৈছে যে মই ইয়াত যেতিয়া কোনো খেলি নাথাকে খালি সময়ত আমি কেতিয়াবা ভিতৰলৈ সোমাব পাৰো, কাৰণ গেটকিপাৰজনে আমাক সোমাব দিয়ে আৰু তাত থকা সুইংটো ব্যৱহাৰ কৰিব দিয়ে. Sahib too is wearing tennis shoes that look strange over his discolored shirt and shorts. Sahib টেনিছ জোতা পিন্ধি আছিল, কিন্তু সেইবিলাক ডিসকালাৰ হৈ গৈ খুব আচৰিত দেখা গৈছিল. Someone gave them to me, he says in the manner of an explanation. কোনোবাই সাহেবক এই জোতাজোৰ দিছিল, সেই কথাটো লেখিকাগৰাকীক সাহেবে বৰ্ণনা কৰিছিল. The fact that they are discarded shoes of some rich boy who refuse to wear them because of a hole in one of them doesn't bother him. প্ৰকৃত সত্যটো হৈছে এই জোতাজোৰ কোনো ধনী ঘৰৰ ল'ৰাই অকমান ফুটা হৈ যোৱাৰ কাৰণে জোতাজোৰ পেলাই দিছিল বা সাহেবক দি দিছিল, আৰু সেই কথাটোৱে কিন্তু সাহেবক অকনো আমনি কৰা নাছিল. For one who has walked barefoot, even shoes with a hole is a dream come true. কাৰণ সাহেবৰ যিকোনো এযোৰ জোতাটোৱে আছিল তেওঁৰ কাৰণে সপোন, আৰু সেই তেনে সপোন থকা ল'ৰা এটাৰ বাবে অলপ ফুটা থকা জোতাজোৰ তেওঁৰ বাবে সপোন পূৰণৰ নিচিনা. But the game he is watching so intently is out of his reach. কিন্তু যেটো খেল তেওঁ ইমান ধুনীয়াকৈ ইমান মনোযোগেৰে চাই আছে, সেই খেলটো কিন্তু তেওঁৰ ৰিচৰ বাহিৰত, তেওঁ তাক ঢুকি পোৱাৰ বাহিৰত. This morning, Sahib is on his way to the milk booth. আজি ৰাতিপুৱা সাহেবে মিল্ক বুথ মানে য'ত গাখীৰ কিনিবলৈ পায় তেনে বুথলৈ গৈ থকা লেখকে দেখা পাইছিল. In his hand is a steel canister. তেওঁৰ হাতত মানে সাহেবৰ হাতত আছিল এটা ষ্টিলৰ কেনিষ্টাৰ আছিল. কেনিষ্টাৰ মানে যে গাখীৰ নিয়া যিবিলাক পাত্ৰবিলাকক কেনিষ্টাৰ বুলি কয়. I now work in a tea stall down the road. মই বৰ্তমান এটা চাহৰ দোকানত কাম কৰোঁ, he says, pointing in the distance. দূৰণি সেই চাহ দোকানখনৰ ফালে আঙুলিয়াই দি সাহেবে লেখিকাগৰাকীক জনাইছিল. I am paid 800 rupees and all my meals. মোক 800 টকা আৰু সকলো সময়ৰ খাবলৈ দিয়া হয়, মানে 3 বেলা খাবলৈ দিয়া হয়. Does he like the job? তেওঁ এই কামটো কৰি ভাল পাইছেনে? I ask. মই সাহেবক সুধিছিলোঁ. His face, I see, has lost the carefree look. মই দেখিছিলোঁ যে তেওঁৰ মুখমণ্ডলত থকা সেই হসা হাঁহিটো নাইকিয়া হৈ গৈছিল এই প্ৰশ্নটো কৰাৰ লগে লগে. The steel canister seems heavier than the plastic bag he would carry so lightly over his shoulder. এই ষ্টিলৰ কেনিষ্টাৰটো তেওঁৰ
প্লাষ্টিকৰ বস্তা বা যেটো থৈলা তেও লৈ ফুৰে এই জাবৰ খুচৰিবৰ কাৰণে সেই জাবৰ খুচৰা প্লাষ্টিকৰ বস্তাটোতকে কিন্তু ষ্টিল কেনিষ্টাৰটো যেন বেছি গধুৰ লগা হৈছে the bag was his he bag to their নিজৰ the canister belongs to the man who was once the tea shop কিন্তু এই canister গাখীৰৰ canisterটো আছিল তেওঁৰ মালিকৰ Sahib is no longer his own master. Sahib আৰু এতিয়া নিজৰ মাষ্টাৰ নিজে হৈ থকা নাই এতিয়া আনৰ অধীনত কাম কৰিবলগীয়া হৈছে আগত ৰাতিপুৱা যদিও বস্তা লৈ ওলাই যায় জাবৰ খুচৰিবৰ কাৰণে কিন্তু তথাপি নিজৰ মতে চলিব পাৰে নিজেই নিজৰ মাষ্টাৰ হৈ আছিল কিন্তু এতিয়া আনৰ দোকানত কাম কৰিব লগা হৈছে গতিকে তেওঁৰ নিজৰ যেটো স্বাধীনতা সেই স্বাধীনতা আৰু এতিয়া নাই সেইভাবে সাহেব হয়তো এই কাম কৰি আগৰ দৰে সুখী হৈ থাকিব পৰা নাই আজিলে আমি এই সাহিবৰ কাহিনীটো ইমানতে শেষ হৈছে কিন্তু সাহিবৰ কাহিনীলৈকে আজি পাঠটি শেষ কৰিম গতিকে নিশ্চয় তোমালোকে এই কাহিনীটো বুজি পাইছা চাগে বুজি যদি পাইছা আগৰ নিচিনাকৈ মই বুজি তোমালোকে যে বুজি পাইছা হেতু মই বুজি পাব লাগিব গতিকে বুজি পালে লাইক বুজি নাপালে ডিসলাইক আৰু ইয়েস বুলি লিখিব পাৰা ঠিক আছে গতিকে আজিলে ইমানতে শেষ কৰিম আৰু পিছৰ ক্লাছত নেক্সট ক্লাছত আমি এই সাহিবৰ গল্প কি মুকেশৰ গল্পটো লৈ আহিম হ'ব আজিলে তেতিয়া এৰিছো থ্যাংক ইউ